পুনৰ ঘূৰি আহিছো বাতৰি মাজলৈ। নিউজ পৰ্টেল প্ৰতিবিম্ব লাইভৰ বিৰুদ্ধে কঠোৰ আৰক্ষী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জীয়ৰীৰ সৈতে উঠা এখন ফটো বিকৃত ৰূপত সম্প্ৰচাৰ কৰি গ্ৰেপ্তাৰ হৈছে নিউজ পৰ্টেলটোৰ মুখ্য সম্পাদক, বাৰ্তা সম্পাদক সহ তিনি সাংবাদিক। সেইখন ফটোক লৈ ছচিয়েল মিডিয়াত অশোভনীয় মন্তব্য কৰি শিৱসাগৰত আটক হৈছে যুৱতী। এনেধৰণৰ কেপশ্যনেৰে মন্ত্ৰী হিমন্ত আৰু তেওঁৰ কন্যাৰ এখন ফটো আপলোড কৰি আৰক্ষীৰ জালত পৰিল এইগৰাকী যুৱতী। অসম আৰক্ষীৰ চাইবাৰ ক্ৰাইম ব্ৰাঞ্চৰ নিৰ্দেশত আটক হ'ল শিৱসাগৰৰ এইগৰাকী যুৱতী। গোটেই ফেচবুকটো মেলিলে চবেই দেখিব, কালি অকল সেইবোৰ কথাই হেৰি গৈছে। ফটোখনটো চবেই দিছে হিমন্ত বিশ্ব শৰ্মাৰ ওচৰত। হিমন্ত শৰ্মা কোন আছিলে আৰু কোন সেইগৰাকী গম নাপাওঁ। পিছে ইমানতে এই ঘটনা অন্ত পৰা নাই। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু কন্যাৰ এই ফটো অতি দায়বদ্ধহীনতাৰে প্ৰকাশ কৰিছিল প্ৰতিবিম্ব নামৰ এটা ৱেব পৰ্টেলেও। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নী ৰিণিকী ভূঞা শৰ্মাই দিছপুৰ থানাত এই সন্দৰ্ভত এজাহাৰ দাখিল কৰাৰ পিছতেই আৰক্ষীয়ে গোচৰ ৰুজু কৰি গ্ৰেপ্তাৰ কৰিছে ৱেব পৰ্টেলটোৰ সম্পাদকসহ মুঠ 5 সাংবাদিকক। গ্ৰেপ্তাৰ হোৱা লোককেইজন ক্ৰমে তফিকুদ্দিন আহমেদ, আছিফ ইকবাল হুছেইন, নজৰুল হুছেইন, নজমুল হক আৰু নিজুল আলী। অসমৰ এটা ৱেব পৰ্টেল নাম প্ৰতিবিম্ব লাইভ, তেওঁলোকে এই ঘটনাটোৰ কোনো সত্যাসত্য বিচাৰ নকৰাকৈ খুব টুলুঙাভাৱে এটা বাতৰি সম্প্ৰচাৰ কৰিলে। প্ৰতিবিম্ব লাইভ নামৰ যি ৱেব পৰ্টেলটো আছে, তেওঁলোকৰ এই নিকৃষ্ট কাণ্ডক ধিক্কাৰ জনোৱাৰ লগতে যাতে এনেকুৱা ধৰণৰ ঘটনা যে নহয় এক দৃষ্টান্তমূলক শাস্তি পাওক দোষীয়ে। ইফালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ফটোৰ বিকৃত প্ৰচাৰ কৰাৰ অভিযোগত বিভিন্নজনে আন বহু ঠাইত দাখিল কৰিছে এজাহাৰ। অসম চৰকাৰৰ মাননীয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তেখেতৰ কন্যা সুকন্যা শৰ্মাৰ এখনি ফটো যিধৰণে আজি আমাৰ নাং ৰফিকুল ইছলামকে ধৰি প্ৰতিবিম্ব চেনেলৰ জৰিয়তে যি ফটোকপি যিটো আপোনাৰ অপপ্ৰচাৰ চলাইছে, আৰু সেই অপপ্ৰচাৰৰ জৰিয়তে আমাৰ গোটেই অসমবাসী ৰাইজে আমি যথেষ্টখিনি দুখ পাইছোঁ। এই সমস্ত ঘটনা সন্দৰ্ভত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া ইমান নিকৃষ্ট ৰাজনীতি কৰাটো অতি লজ্জাজনক। ৰাজনৈতিক ষড়যন্ত্ৰৰ নামত ইমান তলত নামাটো ভালো লগা নাই। কালি ৰাতি ইনফেক্ট গোটেই ৰাতিটো শুব পৰা নাই, ভাল লগা নাই। কিন্তু ইমান যে মানুহ যে ইমান ষড়যন্ত্ৰ, এতিয়া মোকতো আজিলৈকে একো কামত নোৱাৰিলে। এতিয়া জবৰদস্তি ছোৱালী এংগলটো মোক আনিব খুজি আছে কিছুমান মানুহে। আজিলৈকেতো বাকী চবত ফেইল মাৰি গ'ল, এতিয়া এইটো এংগল আনিব খুজি আছে। আজি কেইদিনমানৰ পৰা মই দেখা পাই আছোঁ আৰু কৰোঁতে কৰোঁতে ছোৱালীজনীকো এৰি দিয়া নাই। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। হিমন্ত বিশ্ব শৰ্মাক নহয় এবাৰ মুখ্য